আমি মঞ্চ আজি নেঘেটিং কছাইলেন মজু প্ৰাথমিক বিদ্যালয় প্ৰাংগণত আমি ৰাইজৰ উৎসৱ পালন কৰিলোঁ। আমাৰ এই উৎসৱত আমাৰ আৰ্বান ওৱান ক্লাষ্টাৰৰ আটাইকেইখন বিদ্যালয় জড়িত হৈ আছিলে। তেওঁলোকে যিমান পাৰে আমাক সহায় সহযোগিতা আগবঢ়ালে। এই বিদ্যালয় আমি আমাৰ কাৰ্যসূচী আৰম্ভণিতে কি কৰিলোঁ, আমি বৃক্ষৰোপণ কৰিলোঁ, গাঁৱৰ বয়োজ্যেষ্ঠ ব্যক্তিসকলক লৈ পেলাই আমি পতাকা উত্তোলন কৰিলোঁ, ইয়াতে বন্তি প্ৰজ্বলন কৰিলোঁ, স্মৃতি তৰ্পণ কৰিলোঁ আৰু তাৰপিছত আমি এটা বাৰ্ণাঢ্য শোভাযাত্ৰা উলিয়ালোঁ। এই শোভাযাত্ৰাটো আমি ওচৰ পাঁজৰ যিমানখিনি অঞ্চল আছে গোটেই অঞ্চলখিনিৰ মাজেদি লৈ গ'লোঁ আৰু আমি ইয়াতে বিভিন্ন ধৰণৰ সংস্কৃতি, বিভিন্ন ধৰণৰ আমাৰ ওচৰত থকা আমি এটাই গৈ ইয়াতে শ্ব' কৰিবলৈ দেখুৱাবলৈ যত্ন কৰিলোঁ আৰু ৰাইজে ইয়াতে আমাক বিপুলভাৱে সঁহাৰি জনালে। আমি তেওঁলোকৰ লগত এই কামটো কৰি পেলাই ভাল পালোঁ। তাৰপিছত আহি পেলাই আমাৰ ইয়াতে আমি এটা সাংস্কৃতিক অনুষ্ঠান পাতিলোঁ। তাতে আমি বিভিন্ন ধৰণৰ প্ৰতিখন বিদ্যালয়ৰ পৰাই বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী অনুষ্ঠান আমি ইয়াতে তেওঁ অনুষ্ঠানবোৰ চাই পেলাই আপ্লুত হ'লোঁ। গাঁৱৰ মানুহেও ভাল পালে। তাৰ এখন আমাৰ ইয়াতে এখন হেৰি বুলি কয় এখন মুকলি সভা অনুষ্ঠিত হ'ল। মুকলি সভাত আমি কেইবাজনো বিশিষ্ট ব্যক্তিক আঁতৰৰ পৰা মাতি আনিছিলোঁ। তেওঁলোকে সকলো ইয়াত আহি পেলাই আমাৰ বিদ্যালয়ৰ পৰিৱেশ আৰু বিদ্যালয়ৰ ৰাইজৰ সহযোগিতা দেখি পেলাই ভাল পাইছে আৰু আমি ভাবিছোঁ যে আমাৰ বিদ্যালয়খনত যিটো অনুষ্ঠান পালন কৰা হ'ল সেই অনুষ্ঠানটো সফলভাৱে সমাপন হৈছে।